রাজ্যৰ ছাত্ৰ-ছাত্ৰীৰ বাবে এই মুহূৰ্তত জনাব বিচাৰিছো ডিপ ব্ৰেকিং নিউজ, অতি গুৰুত্বপূৰ্ণ খবৰ। অবশেষত ছাত্ৰ-ছাত্ৰীৰ বাবে আহিছে ভাল খবৰ। লেপটপ স্কুটিক লৈ পুনৰ আহিছে এখন গুৰুত্বপূৰ্ণ জাননী। ছাত্ৰ-ছাত্ৰীয়ে 7 ছেপ্টেম্বৰত লাভ কৰিব আনন্দৰাম বৰুৱা বঁটাৰ টকা। আৰু ইয়াৰ বাবে ছাত্ৰ-ছাত্ৰীয়ে কৰিব লাগিব এটা গুৰুত্বপূৰ্ণ কাম। ইতিমধ্যে খবৰ প্ৰকাশ হৈছে অসমৰ প্ৰতিখন জিলাৰ ছাত্ৰ-ছাত্ৰীৰ বাবে খবৰ প্ৰকাশ হৈছে, জাননী প্ৰকাশ কৰা হৈছে। আৰু ইয়াত উল্লেখ কৰিছে যে 7 ছেপ্টেম্বৰ তাৰিখে আনন্দৰাম বৰুৱা বঁটাৰ চেৰিমনিয়েল ডিষ্ট্ৰিবিউচন প্ৰগ্ৰেম অনুষ্ঠিত কৰা হৈছে আৰু জিলাৰ সদৰসমূহত আপোনালোকৰ এই প্ৰগ্ৰেম অনুষ্ঠিত হৈছে। লগতে উল্লেখ কৰা হৈছে যিহেতু ছাত্ৰ-ছাত্ৰীসকলৰ মাইনৰ একাউণ্ট খুলিবৰ বাবে কোৱা হৈছে, যিটো একাউণ্ট আপোনালোকে লিংক কৰিছিলে ছেবাৰ ৱেবছাইটত, আৰু সেই একাউণ্টত 30,000তকৈ অধিক টকা থাকিব নোৱাৰিব। ইয়াত উল্লেখ কৰিছে 30,000তকৈ অধিক টকা থাকিব নোৱাৰিব। আপোনালোকৰ যদিহে বেছি টকা আছে তাৰ বাবে আপোনালোকে কিছু টকা উলিয়াই ল'ব, আৰু ইয়াৰ পিছতে আপোনালোকে লাভ কৰিব আনন্দৰাম বৰুৱা এৱাৰ্ডৰ এই ধন। ইপিনে স্কুটিৰ লিষ্টটো শীঘ্ৰে প্ৰকাশ কৰা হ'ব বুলি জানিব পৰা গৈছে। ছাত্ৰ-ছাত্ৰীসকলে দুৰ্গা পূজাৰ পূৰ্বে লাভ কৰিব স্কুটি।